হ্যাঁ, তাই খরচ বলছে তোরা এই মাটির গুলা শেষ করে দিতে বলে এই মাটির কামড় বলছে মু বেলেগত নি চাই দিম দিয়ক মু গুহাটে যাব দিয়ক মা আপু নাক দি আছে সাতটা মোটামুটি আটটা বজাত মাটি মাটি দিয়ে আগো তাই মোগল দেবতা কিমান সময় লাগে নাই বলে নহয় মাটির কামত গৈছে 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 আজি আজি মাটি দিয়া থাকে কো কৈছিল ওটা আহিব নোৱাৰে বোলে মাটিৰ কাম কৰে যাওক দিয়ক কৰক দিয়ক যদি সেইটো বেয়া কথা হ'ব ন মই বেলেগ এটা চাই দিম দিয়ক আপোনাক আঠটা বজাত পুৰা আপোনাক ফটো দি দিম টেনশ্যন নলওক নালাগে তুমি তেনেহ'লে এতিয়া গুচি যোৱা যাই কেনে ঠিক কৰা আকৌ যাম নহয় গুচি যোৱা গুৱাহাটীলৈ আকৌ এতিয়াতো নাপাম ন গধূলিয়ে পাম গধূলিয়ে যাই কেনে গধূলি এতিয়া গ'লেহে পাবাগে তুমি গধূলি গধূলি আহিব তুমি হে তাক মই কাম তোমাৰ কাম কৰি দিম তুমি টেনচন ল'ব নালাগে কাম কৰি দিম আপুনিও টেনচন নল'ব তুমি আৰু হৈছে কোনো নমুনা তোমাৰ গম পাইছো মাতটো ডাঙৰ কোনো নহয় মই মাক বহুত মৰম কৰো তুমি যোৱা ঠিক কৰা তাৰপিছত মোক ফোনত কথা পাতি দিবা মই তেতিয়াহে বিশ্বাস কৰিম দিয়ক তুমি এতিয়া গুচি যোৱা যোৱা মই তাক আহিবলৈ এতিয়া তাক মই বনাই দিম নহয় তোমাৰ কাম মোক হ'ব টাইম লাগিব অলপ কামটো দিয়ক দিয়ক মই কৰা তুমি এতিয়া সিধা গুৱাহাটী যোৱা যাই কেনে ক'ত কি কৰা কৰি মোক একদম ফটো আৰু ফোনত কথা পাতা পাতি দিব লাগিব কিন্তু দিয়ক যোৱা ফটাফট গুচি যোৱা অ তাই ঘৰত গৈছে অ কিবা এই মাটিৰ কিবা শেষ চলি আছে বোলে এই মাটিৰ কামত গৈছে মই বেলেগ এজনী চাই দিম দিয়ক মই গুৱাহাটী যাব দিয়ক মই আপোনাক দি আছো সাতটা মোটামুটি আঠটা বজাত মাটি দিয়ে আকৌ তাই মোগল দেৱতা কিমান সময় লাগে নাই বোলে নহয় মাটিৰ কামত গৈছে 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 আজি আজি মাটি দিয়া থাকে কত কৈছিল ওটা আহিব নোৱাৰে বোলে মাটিৰ কাম কৰে যাওক দিয়ক কৰক দিয়ক যদি সেইটো বেয়া কথা হ'ব ন মই বেলেগ এটা চাই দিম দিয়ক আপোনাক আঠটা বজাত পুৰা আপোনাক ফটো দি দিম টেনচন নলওক নালাগে তুমি তেনেহ'লে এতিয়া গুচি যোৱা যাই কেনে ঠিক কৰা আকৌ যাম নহয় গুচি যোৱা গুৱাহাটীলৈ আকৌ এতিয়াতো নাপাম ন গধূলিয়ে পাম গধূলিয়ে যাই কেনে গধূলি এতিয়া গ'লেহে পাবাগে তুমি গধূলি গধূলি আহিব তুমি হে তাক মই কাম তোমাৰ কাম কৰি দিম তুমি টেনচন ল'ব নালাগে কাম কৰি দিম আপুনিও টেনচন নল'ব তুমি আৰু হৈছে কোনো নমুনা তোমাৰ গম পাইছো মাতটো ডাঙৰ কোনো নহয় মই মাক বহুত মৰম কৰো তুমি যোৱা ঠিক কৰা তাৰপিছত মোক ফোনত কথা পাতি দিবা মই তেতিয়াহে বিশ্বাস কৰিম দিয়ক তুমি এতিয়া গুচি যোৱা যোৱা মই তাক আহিবলৈ এতিয়া তাক মই বনাই দিম নহয় তোমাৰ কাম মোক হ'ব টাইম লাগিব অলপ কামটো দিয়ক দিয়ক মই কৰা তুমি এতিয়া সিধা গুৱাহাটী যোৱা যাই কেনে ক'ত কি কৰা কৰি মোক একদম ফটো আৰু ফোনত কথা পাতা পাতি দিব লাগিব কিন্তু দিয়ক যোৱা ফটাফট গুচি যোৱা।